গাড়ীত লুডুৰ খেল আৰু ফুল বিজি দুইটা। হেল্ল' দিছ ইজ প্ৰিয়াংকু বৰ্লে, নতুন ব্লগ লৈ আহিছোঁ। আজি আমি গৈ আছোঁ ফেলকন ফেষ্টিভেল শ্ব' আছে, জুবিনদাৰ লগতে শেখৰ আছে, এইপিনে ঋষভ আছে, সিহঁতি খেল খেলি আছে, আমি ৰাস্তাত আছোঁ। অকণমান ইয়াৰ ভিউজ দেখাম আৰু আজি ফেলকনত কি হয় আহক ব্লগ চাম। আচ্ছা আমি এতিয়া গৈ আছো, শেখৰ আমি কত পাম? শেখৰ ভালকে জানে এৰিয়াটো, কৈছে আমি লংকাৰ পৰা উমৰাঞ্চ ৰাস্তাত গৈ আছো, শ্বিলং ৰোড বুলি কয়। এফালেদি যাম আমি আপ টু পানীমূৰলৈকে 49 কিলোমিটাৰ। ভেৰি গুড, মানে ৰাস্তা ধুনীয়া, পানীমূৰ ওৱান অফ দি বেষ্ট ভিউ পইণ্ট। বঢ়িয়া, এতিয়া আমি এক্সাইটেড পানীমূৰলৈ যাবলৈ ঋষভ আগত বহি লৈছে চশমাখন পিন্ধি পেলাই, গাড়ী চকা চেঞ্জ কৰিছে, অলপ লাইন মানে প্ৰব্লেম দি আছে কাৰণে। এতিয়া আমাৰ গাড়ীখনৰ চকাখিনি কাম হৈ গ'ল, এতিয়া আমি চালিয়া এটা এৰিয়াত গৈ আছোঁ। হাফলং তিনিআলি পাম, আগত দেখাই দিলে হ'ল, হাফলং তিনিআলি পাম। এইটো মানে দুইফালে গছ, মাজেদি এইটো ৰাস্তা, ধুনীয়া ৰাস্তা। এনেও কোনোবাই যদি ভাবে যে অলপ আউটিঙত যাওঁ, হাফলং তিনিআলি পানীমূৰলৈকেতো চকুমুটি আহিব পাৰে, ধুনীয়া ৰাস্তা। পানীমূৰ এটা একদম মানে বিৰাট ধুনীয়া স্পট। এতিয়া পানীমূৰলৈ গৈ আছোঁ আৰু ৰাস্তাৰ বৰ পৰিৱেশটো আছে, আমাৰ আৰু অলমষ্ট 20-25 কিলোমিটাৰ আছে পানীমূৰলৈকে, বেছি অলপ কম নহয়, কিন্তু এইখিনি ৰাস্তা ধুনীয়া, বঢ়িয়া আহিব পাৰে। বঢ়িয়া, আহক গৈ থাকোঁ। এতিয়া আমি এটা আইলেণ্ডত যাম, তাতে আমাৰ লাঞ্চ হ'ব, তাৰপিছত চাউণ্ড চেক। এয়াই উমৰাংচু মেইন পইণ্ট। আইলেণ্ড এটা, আইলেণ্ড একজেক্টলি এতিয়া বৰ্তমান হৈ থকা নাই, পানী শুকাই আছে, কিন্তু বিৰাট ধুনীয়া পৰিৱেশ অকণমান দেখাই দিছে আপোনালোকক। এইখিনি আমাৰ ড্ৰাইভাৰ হয়, এইখিনিত নৰ্মেলি পানী পূৰা হেৰি কেনেলৰ পানী খুলি দিয়াৰ লগে লগে গোটেইখন পানী হৈ যায়, এতিয়া শুকাই আছে। আমি লাঞ্চ কৰি এতিয়া আকৌ হোটেললৈ আহিলো, অলপ পিছত চাউণ্ড চেক আছে, কিন্তু এজন বিশেষ ব্যক্তিক দেখাব বিচাৰিছো, আমাৰ ঋষভ, বিখ্যাত বাদক
sunglass pini ekdam pura khastang di pori ase guti jon sunglass pini phute pini bahut light bahut light bahut light malish koi dia tak bhale bhale pi dia tak নমস্কার মানে আজি এটা কথাটো শুনাত বেয়া হব পাৰে কিন্তু প্ৰত্যেক মানুহে এটা আমাৰ বিশেষকৈ আমাৰ লাইনৰ মানুহে টোপনি খতি কৰা অলপ স্পাইচি খোৱা মানুহে এটা বস্তু ভোগে পাইচ মোৰো হৈছিল পিষ্টুলা আমি হিচাপে জানো নহয় সবেই জানে মই এবছৰ বজোৱাই নাছিলো জুবিনদাৰ লগত তো এই পাইলছ ৰোগটোৰ হোৱাৰ লগে লগে বহুতে লাজত নকয় ডক্তৰৰ ওচৰত নাযায় বাট ইটছ ভেৰি ডেঞ্জাৰাছ এনেকৈ যদি পুহি ৰখা যায় পিছলে যায় ডেঞ্জাৰাছ লেভেলত যায় সো আমার এসব কেনকা এটা পর্যায়ত ভুগি আইছে আই বলে সি এটা নতুনকে এটা হার্বেল ঔষধ এটা খাই আছে তো তার বিষয়ে বস্তু তার আসলে পাইলস কি হয় কি হওয়ার কারণে হয় এই বস্তু তো কি কব লাগবে তা হলে বুঝাস বুঝাই দে আৰু ষ্টেজ টাইম আহি গ'ল চাউণ্ড চেক কৰি ডাইৰেক্ট ষ্টেজ আমাৰ চাউণ্ড ইঞ্জিনিয়াৰ দিগন্ত শৰ্মা দা Way to backstage green room. Hi, having coffee? Korea Falcon Festival. I'm with the snacks. Blue Asu. Jutai trip to go to Hawaii, the man so Falcon Festival. Warm welcome to ZubeenGargLive in your celebration of 8th এই ব্লগটো ইয়াতে সামৰিলোঁ আশা কৰোঁ আপোনালোকে ভাল পাইছে আৰু নতুন ব্লগৰ অপেক্ষা কৰি ৰাখিব বাই বাই